মৰমৰ ছাত্ৰসকল আজি আমি দহন আৰু শিক্ষা প্ৰাপ্তিৰ আমি কেনেকৈ জুই নিয়ন্ত্ৰণ কৰোঁ সেই বিষয়ে অলপ আলোচনা কৰিম আমি যোৱাকালি ক্লাছত দহন কি সেই বিষয়ে আলোচনা কৰিছিলোঁ তাৰোপৰি দহনৰ কাৰণে কিহৰ প্ৰয়োজন বিশেষকৈ অক্সিজেনৰ অক্সিজেন নহ'লে দহন নহয় সেই বিষয়ে আমি এটা পৰীক্ষা কৰিও দেখুৱাইছিলোঁ আজি আমি দহনৰ ফলত যে জুই লাগে আমি সেইটো গম পালোঁ অক্সিজেনৰ ফলত যে জুই লাগে আমি সেইটো গম পালোঁ এতিয়া জুই সেই আমি যি জুই লগা দেখিছোঁ ফেক্টৰীত কেতিয়াবা জুই লগা দেখিছোঁ ঘৰত বা দোকানত তোমালোকে জুই লগা দেখিছা হয় নাই বাৰু এতিয়া সেই জুই লগাটো কিদৰে নিয়ন্ত্ৰণ কৰিব পাৰি সেই বিষয়ে আজি আমি আলোচনা কৰিম তোমালোকে এতিয়া দেখিছা যেতিয়াই জুই লাগে তেতিয়া কি হয় বাৰু আমি কি হয় ওচৰৰ ওচৰৰ অঞ্চলত অগ্নি নিৰ্বাপক বাহিনী টেলিফোন নম্বৰটো ৰাখি থয় তাৰ মানুহে কি কৰে সেই টেলিফোনত ফোন কৰি পেলাই অগ্নি নিৰ্বাপক বাহিনীক মাতে এই জুই নুমুৱাবলৈ হয়নে বাৰু এতিয়া অগ্নি নিৰ্বাপক বাহিনীয়ে আহিয়ে প্ৰথমতে কি কৰে বাৰু আহিয়ে প্ৰথমতে কি কৰে জ্বলি থকা জুইত প্ৰথমতে পানী ঢালে পানীয়ে কি কৰে দাৰ্য্য পদাৰ্থবোৰক চেষ্টা কৰে যাতে এইবোৰৰ উষ্ণতা জ্বলন উষ্ণতাৰ তললৈ নামি আহে আৰু ইয়ে জুই বিয়পাত ৰোধ কৰে দাৰ্য পদাৰ্থবোৰক জলীয় বাস্পই আগুৰি ধৰিও বায়ুৰ যোগান বন্ধ কৰাত সহায় কৰে গতিকে জুইখিনি নিৰ্বাপিত হয় গতিকে তোমালোকে জানি আহিছা যে জুই জ্বলিবলৈ তিনিটা অতি লাগতিয়াল চৰ্তৰ প্ৰয়োজন সেইকেইটা কি বাৰু সেইকেইটা হৈছে ইন্ধন প্ৰথমটো হৈছে ইন্ধন তাৰপিছতো হৈছে বায়ু যোনে অক্সিজেনৰ যোগান ধৰে বায়ুৱে অক্সিজেনৰ যোগান ধৰে আৰু তাৰপিছত হৈছে তাপ তাপ হৈছে উষ্ণতা জ্বলন উষ্ণতাৰ ওপৰলৈ বৃদ্ধি কৰাৰ বাবে তাপৰ প্ৰয়োজন গতিকে এই তিনিটা চৰ্ত থাকিলেহে দহন হ'ব পাৰে বা জুই জ্বলিব পাৰে হয় নাই বাৰু এতিয়া আমি ইয়াৰ ভিতৰত এটা বা তদুধিক যদি আঁতৰাই দিওঁ চৰ্তটো আঁতৰাই দিওঁ তেতিয়া সেয়া সিয়ে কি কৰে জুই নিয়ন্ত্ৰণ কৰাত সহায় কৰে এতিয়া অগ্নি নিৰ্বাপক বাহিনীৰ কাম হ'ল বায়ুৰ যোগান বন্ধ কৰা বা ইন্ধনটোৰ উষ্ণতা তললৈ নমোৱা অথবা দুয়োটাই দুয়োটাই কৰিব পাৰে বেছিভাগ ক্ষেত্ৰতে কি হয় ইন্ধনখিনি আঁতৰাব নোৱাৰি কিয় আঁতৰাব নোৱাৰি ইন্ধনখিনি বহুত বেছি পৰিমাণৰ যেতিয়া হৈ যায় ধৰা হ'ল ঘৰ এটা জুই লাগিলে গতিকে ঘৰটোৱেই হৈছে ইন্ধন এতিয়া সেই ইন্ধনখিনি আঁতৰাব নোৱাৰি তেতিয়া কি হয় উষ্ণতাটো ইন্ধনৰ উষ্ণতাটো তললৈ নমোৱা হয় কিদৰে পানী পানী মাৰি পেলাই ইন্ধনৰ উষ্ণতাটো তললৈ নমোৱা হ'ল নমোৱা হয় এইদৰে অগ্নি নিৰ্বাপক বাহিনীয়ে কি কৰে জুই নমোৱাত সহায় কৰে তাৰোপৰি আমি বহলভাৱে এই বিষয়ে অলপ আলোচনা কৰোঁ কিদৰে পানী ব্যৱহাৰ কৰে বা পানী ব্যৱহাৰ নকৰিলেও কিদৰে আন বস্তু ব্যৱহাৰ কৰি আমি জুই নুমুৱাব পাৰোঁ সেই বিষয়ে আমি অলপ আলোচনা কৰিম পানী হ'ল আটাইতকৈ সাধাৰণভাৱে ব্যৱহাৰ হোৱা অগ্নি নিৰ্বাপক কিন্তু পানীৰ দ্বাৰা কি হয় কাঠ কাঠত যদি জুই লাগে তেতিয়া নুমুৱাব পাৰোঁ বা কাগজৰ নিচিনা বস্তুত যদি জুই লাগে তেতিয়াহে নুমাব পাৰোঁ বৈদ্যুতিক আহিলাত যদি জুই লাগে যেনে দোকানত কিবা শ্বৰ্ট চাৰ্কিট হোৱাৰ ফলত যে জুই লাগে কেতিয়াবা তাত পানী ঢালিলে কিন্তু সেই পানীয়ে জুই নুমাব নোৱাৰে তাৰোপৰিও আৰু সেই তেল বা পেট্ৰলত যদি জুই লাগে তেল বা পেট্ৰলত যদি জুই লাগে তেতিয়াও আমি তাত পানী ঢালি পেলাই সেই জুই নুমাব নোৱাৰোঁ কিয় কাৰণ হৈছে তেল বা পেট্ৰলতকৈ কি হয় পানী গধুৰ হয় গতিকে আমি পানী যেতিয়া ছটিয়াই দিওঁ পানীখিনি তললৈ আহি যায় আৰু তেলৰ পানী তেল আৰু পেট্ৰল পানীৰ ওপৰত থাকে গতিকে তাৰ ওপৰত জুই জুই লগাটো বন্ধ নহয় জুই জ্বলিয়ে থাকিব আৰু বৈদ্যুতিক আহিলাত যদি জুই লাগে সেই সময়ত যদি পানী ঢালি দিয়া হয় তেতিয়াহ'লে পানীয়ে বিদ্যুৎ পৰিবহণ কৰিব পাৰে গতিকে পানীৰ মাজেদি সেই বিদ্যুৎ পৰিবহণ হৈ মানুহৰ গাটো বিদ্যুৎ লাগিব পাৰে গতিকে যোনে পানী ঢালে বৈদ্যুতিক বৈদ্যুতিক কিবা শ্বৰ্ট চাৰ্কিট হ'লে বা তেনেকুৱা বৈদ্যুতিক আহিলাত জুই লাগিলে সেই নিজৰ সেই মানুহজনৰহে অপকাৰ হোৱাৰ সম্ভাৱনা থাকে গতিকে কিছুমান বস্তু আমি পানী দি আমি জুই নুমুৱাব নোৱাৰোঁ তেতিয়াহ'লে আমি তেনে বস্তুৰ জুই নুমুৱাবলৈ কি ব্যৱহাৰ কৰিব লাগে বাৰু বৈদ্যুতিক আহিলা আৰু পেট্ৰলৰ নিচিনা প্ৰজলক দ্ৰব্যত লগা জুইৰ কাৰণে কি ব্যৱহাৰ কৰা হয় প্ৰধানকৈ কাৰ্বন ডাই অক্সাইড ব্যৱহাৰ কৰা হয় কাৰ্বন ডাই অক্সাইড হৈছে তাৰ কাৰণে উত্তম নিৰ্বাপক কি কাৰণে কাৰ্বন ডাই অক্সাইড অক্সিজেনতকৈ গধুৰ হয় গধুৰ হোৱাৰ ফলত ই জুই কুৰা চাৰিৰ ফালে কাৰ্বন ডাই অক্সাইড যেতিয়া হৈ যায় ই জুইকোৰা কি হয় কম্বলৰ দৰে ঢাকি ৰাখে যেতিয়া কাৰ্বন ডাই অক্সাইডে ঢাকি ৰাখে আৰু গধুৰ হোৱাৰ ফলত তললৈ গুচি যায় গতিকে অক্সিজেনটো কি হয় কাৰ্বন ডাই অক্সাইডটো পাৰ কৰি আহিব নোৱাৰে যেতিয়া অক্সিজেন নাপাব তেতিয়া কি হয় জুই জুইকুৰা নুমাবলৈ ধৰে কাৰণ আমি জানিছোঁ যে দহনৰ কাৰণে অক্সিজেনৰ প্ৰয়োজন অক্সিজেন নহ'লে সেয়ে দহন হৈ থাকিব নোৱাৰে তাৰ উপৰিও কাৰ্বন ডাই অক্সাইডৰ আন এটা সুবিধা হ'ল যে ই বেছিভাগ ক্ষেত্ৰতেই বৈদ্যুতিক আহিলাবোৰৰ অনিষ্ট নকৰে কাৰ্বন ডাই অক্সাইড দিলে যিবোৰ বস্তু বৈদ্যুতিক ইলেক্ট্ৰিক যিবোৰ সৰঞ্জাম থাকে সেইবোৰ অনিষ্ট নকৰে কাৰ্বন ডাই অক্সাইডে কোনো বেয়া কৰি নিদিয়ে তাৰমানে গতিকে কাৰ্বন ডাই অক্সাইডৰ দ্বাৰা আমি সহজেই কি হয় পেট্ৰলত জুই লগা বা ইলেক্ট্ৰিচিটিৰ জুই লগা সেই আমি ৰোধ কৰিব পাৰোঁ কাৰ্বন ডাই অক্সাইডৰ যোগান কিদৰে পোৱা যায় এতিয়া কাৰ্বন ডাই অক্সাইডৰ যোগান পাবলৈ হ'লে উচ্চ চাপত ইয়াক তৰল হিচাপে চিলিণ্ডাৰত জমা কৰি ৰখা হয় চিলিণ্ডাৰবোৰত এতিয়া এল পি জি এল পি জি কি কি ৰূপত জমা কৰি ৰখা হয় বাৰু কাৰ্বন ডাই অক্সাইডৰ কি হয় কাৰ্বন ডাই অক্সাইড চিলিণ্ডাৰৰ পৰা যেতিয়া ওলাই আহে তেতিয়া ইয়াৰ আয়তন বহু পৰিমাণে বৃদ্ধি পায় ওলাই অহাৰ ফলত ইয়াৰ আয়তনটো বাঢ়ি যায় আৰু কি হয় ই চেঁচা হৈ পৰে গতিকে ই জুই চাৰিওফালে কেৱল এখন কম্বলৰ নিচিনাই কাম নকৰে ইন্ধনৰ উষ্ণতাটো কমাই দিয়ে যিহেতু ই চেঁচা গতিকে যিটো তপত হৈ থাকিব সেই তপতটোত লাগি পেলাই কি হয় অলপ উষ্ণতাটোত কমি যায় সেইকাৰণে ই এটা উৎকৃষ্ট অগ্নি নিৰ্বাপকো হয় কাৰ্বন ডাই অক্সাইড পোৱাৰ আন এটা উপায় হৈছে কি কাৰ্বন ডাই অক্সাইড আমি কেনেকৈ পাব পাৰোঁ ছ'ডিয়াম বাইকাৰ্বনেট ছ'ডিয়াম বাইকাৰ্বনেটোক কি বুলি কোৱা হয় বেকিং ছ'ডা বুলিও কোৱা হয় বা পটেছিয়াম বাইকাৰ্বনেট ছ'ডিয়াম বাইকাৰ্বনেট বা পটেছিয়াম বাইকাৰ্বনেটৰ নিচিনা ৰাসায়নিক দ্ৰব্যৰ শুকান গুৰি বহু পৰিমাণে ঢালি দিলে কি হয় জুই জুইৰ তাপত কি হয় এই ৰাসায়নিক দ্ৰব্যবোৰে কাৰ্বন ডাই অক্সাইড গেছটো এৰি দিয়ে আমি কি হয় যদি জুই লাগি থকা জেগাটোকাত আমি কি কৰিব পাৰোঁ ছ'ডিয়াম বাইকাৰ্বনত বেছিকৈ ঢালিব পাৰোঁ বেকিং ছ'ডা য'ত বেকিং চ'দাত কাৰ্বন ডাই অক্সাইড ওলায় গৰম কৰিলে বেকিং ছ'ডাৰ পৰা কাৰ্বন ডাই অক্সাইড ওলায় গতিকে যেতিয়া যেতিয়া জুইখিনিত আমি বেকিং ছ'ডা বেকিং চ'দা ঢালি দিওঁ বা পটেছিয়াম বায় কাৰ্বনাত ঢালি দিওঁ তেতিয়াহ'লে কি হয় টপত জুই জুই পাই পেলাই বেকিং ছ'ডাৰ পৰা কাৰ্বন ডাই অক্সাইড ওলাই যায় যিহেতু কাৰ্বন ডাই অক্সাইড গোটেই বহুত ওলাই যাব গতিকে সেই কাৰ্বন ডাই অক্সাইডখিনিয়ে কি কৰে জুইখিনি ঢাকি ৰাখে ঢাকি ৰখাৰ ফলত অক্সিজেন অক্সিজেন আহিব নোৱাৰে গতিকে অক্সিজেন নোপোৱাৰ ফলত সেই জুই নুমাবলৈ ধৰে এইদৰে কি হয় কাৰ্বন ডাই অক্সাইডৰ সহায়ত আমি জুই নুমাব পাৰোঁ ঠিক আছে তাৰপিছত আহা দহনৰ প্ৰকাৰ আমি দহন কি পাইছিলোঁ হয়নে দহন আমি দহনৰ বিষয়ে পঢ়িছিলোঁ এতিয়া দহন কি ধৰণৰ হ'ব পাৰে বা কেই প্ৰকাৰৰ দহন প্ৰধানকৈ তিনি প্ৰকাৰৰ ঠিক আছে এতিয়া সেয়া কি কি প্ৰকাৰৰ হয় আমি চাওঁ আহা দহন প্ৰধানকৈ তিনি প্ৰকাৰৰ দহনৰ প্ৰকাৰ তিনি প্ৰকাৰৰ প্ৰথমটো হৈছে দ্ৰুত দহন তাৰপিছত আহা স্বতঃস্ফুট দহন আৰু তাৰপিছত আহা বিস্ফোৰণ এতিয়া দ্ৰুত দহন কি যি দহন অতি দ্ৰুতভাৱে ঘটে আৰু তাৰ ফলত টাব আৰু পোহৰ উৎপন্ন হয় তাকে দ্ৰুত দহন বোলে যেনে গেছৰ দহন এতিয়া এল পি জি চিলিণ্ডাৰত যদি দহন হয় জুই লাগে তেতিয়া অতি দ্ৰুতভাৱে হয় তাৰোপৰি পেট্ৰলিয়ামত যদি জুই লাগে সেয়াও অতি দ্ৰুতভাৱে হয় আৰু তেনেকুৱা দ্ৰুতভাৱে হোৱা দহনক কোৱা হয় দ্ৰুত দহন ঠিক আছে তাৰপিছত অহা স্বতঃস্ফুট দহন স্বতঃস্ফুট দহন হৈছে যি দহনত কোনো স্পষ্ট কাৰক নাই মানে কেনে কিদৰে জুই লাগিলে কোনো কাৰক নাই কোনো স্পষ্ট কাৰক নোহোৱাকৈ কি হয় হঠাৎ শিখাসহ যিকোনো পদাৰ্থ এটা জ্বলি উঠে তেনে দহনক কোৱা হয় স্বতঃস্ফুত দহন যেনে ফচফৰাছ ফচফৰাছৰ দহন তাৰোপৰি ছডিয়ামৰ দহন ছডিয়াম কি হয় বায়ুত অতি সক্ৰিয় ছডিয়ামটো যদি তুমি ধৰি ৰাখা কি হয় ছডিয়ামটো জ্বলি উঠে এইটো স্বতঃস্ফুত দহন তাৰপিছত আহা তিনি নম্বৰ বিস্ফোৰণ যিবোৰ দশনত এক আকস্মিক বিক্ৰিয়াৰ দ্বাৰা তাপ পোহৰ আৰু শব্দৰ সৃষ্টি হয় আৰু বহু পৰিমাণে আৰু বহু পৰিমাণৰ কি হয় গেছ মুক্ত হৈ পৰে তেনে বিক্ৰীয়াক বিস্ফোৰণ বোলা হয় বিস্ফোৰণ মানে তুমি আমি দেখিছোঁ যে দেৱালী বা তেনেকুৱা তেনেকুৱাত আমি কি কৰোঁ দুৰ্গা পূজা হওক বা বেছি বিশেষকৈ দেৱালীত হয় দেৱালীত কি কৰোঁ আমি ফটকা ফুটাও হয় নাই বাৰু এতিয়া ফটকা ফুটালে কি হয় বহুত টাব ওলায় পোহৰ ওলায় তাৰ উপৰি বহুত ডাঙৰকৈ শব্দৰো সৃষ্টি হয় আৰু তাৰ উপৰি বিভিন্ন ধৰণৰ গেছ ওলায় যিবোৰ গেছ আমাৰ পৰিৱেশ প্ৰদূষণ কৰে তেনেধৰণৰ বিক্ৰীয়াৰ ফলত আকস্মিক বিক্ৰিয়াৰ ফলত তাপ পোহৰ আৰু শব্দৰ সৃষ্টি হৈ পেলাই যি দহনৰ সৃষ্টি হয় তেনেকুৱা দহনক কোৱা হয় বিস্ফোৰণ ঠিক আছে বিস্ফোৰণ গতিকে বিস্ফোৰণৰ আমি উদাহৰণ ক'ব পাৰোঁ যে ফটকা জ্বলোৱা ফটকা জ্বলোৱা বিভিন্ন ধৰণৰ আমি আমি যিকোনো উৎসৱত আমি এইটো কেতিয়াবা বিশেষকৈ দিৱালীত আৰু বিশেষকৈ দিৱালীত আমি এয়া ফটকা জ্বলোৱাটো কৰা হয়নে ঠিক আছে তেতিয়াহ'লে আমি আজি বহিলোঁ কেনেকৈ জুই নিয়ন্ত্ৰণ কৰিব পৰা যায় কি কি কাৰক প্ৰধানকৈ জ্বলনৰ জ্বলনৰ কাৰণে কি কি কাৰকৰ প্ৰয়োজন হয় সেই কাৰককেইটা কিদৰে আঁতৰাই পেলাই সেই দহনত দহন হোৱাত আমি বাধা দিব পাৰোঁ সেই বিষয়ে আমি পঢ়িলোঁ তাৰপিছত আমি পঢ়িলোঁ দহন দহনৰ প্ৰকাৰ কি কি প্ৰধানকৈ দহন তিনি প্ৰকাৰৰ আৰু সেই তিনি প্ৰকাৰৰ দহনৰ বিষয়ে আমি আলোচনা কৰিলোঁ ঠিক আছে আমি ইয়াৰ পিছৰ ভাগ আমি আমি নেক্সট ক্লাছত আলোচনা কৰিম